দৰিদ্ৰতাই হল কাল, অৰ্থৰ অভাৱত চিকিৎসাৰ পৰা বঞ্চিত হৈ মৃত্যুৰ ক্ষণ গণিছে চৰাইদেউ জিলাৰ মাহমৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত দিচাংপানী গাঁও পঞ্চায়তৰ ধেমাজি বিল গাঁৱৰ এইগৰাকী মহিলা। মহিলাগৰাকীৰ নাম জুনুমণি মোহন। বৃক্ক, হাওঁফাও আৰু যকৃতৰ ৰোগত গুৰুতৰভাৱে আক্ৰান্ত হৈ বিগত ডেৰ মাহে শয্যাগত হৈ আছে জুনুমণি মোহন। পত্নীৰ উন্নত চিকিৎসাৰ বাবে চৰকাৰ তথা জনসাধাৰণৰ সহায় বিচাৰিছে স্বামী পুতুল মোহনে। আজি তিনিমাহৰ আগতে মেডিকেল নিছিলোঁ, মেডিকেলটো তেওঁলোকৰ অসুখটো অলপ বেছি বুলি কৈছে, হেৰি কিডনী, লাংছৰ, হেৰি লিভাৰৰ প্ৰব্লেম আৰু পেটৰ অসুখ আছে, আৰু গতিকে যি যিটো যাৱতীয় যিখিনি পৰীক্ষা কৰিব লাগে ডিব্ৰুগড় মেডিকেলত পৰীক্ষা কৰা হ'ল আৰু সেইখিনি কৰোঁতে যথেষ্ট গ'ল, তাৰপৰা এতিয়া ঔষধ দি আছে, এতিয়াতো ঔষধেতো কৰাটো বিশেষ কাম নহয়, এতিয়া বিচনাত পৰি থাকিবলগা হৈছে, গতিকে এতিয়াতো যথেষ্ট টকা প্ৰয়োজন হ'ব বুলি ভাবিছোঁ। মই এই বাঁহ বেতৰ কাম বিশেষকৈ মহা বনাওঁ, এতিয়াতো বনাবলৈ হেৰি কাম কৰিবলৈ সময় নহৈছে আৰু এতিয়া বৰ্তমান লকডাউন হ'ল, বস্তু বনালেও এতিয়া বিক্ৰী কৰিবলৈ অসুবিধা হৈছে, কাম ওলাই যাব পৰা নাই। যদি ৰাইজ হয় আৰু চৰকাৰে যদি ইয়াত সহায় হাত আগবঢ়ায় তেতিয়াতো ৰোগীজন উদ্ধাৰ হ'ব। বাঁহ বেতৰ কাম কৰি পৰিয়ালটোক পোহপাল দিয়া পুতুল মোহনৰ আংশিক লকডাউনৰ পৰিপ্ৰেক্ষিতত উপাৰ্জনৰ পথো বন্ধ হৈ পৰাত এতিয়া বিপাঙত পৰিছে। কোনো হৃদয়বান লোকে জুনুমণি মোহনক সহায়ৰ হাত আগবঢ়াব বিচাৰিলে ভাৰতীয় ষ্টেট বেংকৰ মৰাণ শাখাৰ একাউণ্ট নম্বৰ 3982997689 IFSC কোডটো হৈছে SBIN00152877। এই নম্বৰত আৰ্থিক সহায় আগবঢ়াব পাৰিব। লগতে 7896103341 নম্বৰতো ফোনযোগে যোগাযোগ কৰিব পাৰিব। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।